আজাদী কা অমৃত মহোৎসৱ দেশৰ উন্নয়নৰ অৰ্থে ইউএছটিএম পৰিয়ালৰ শপত গ্ৰহণ। ইউএছটিএমত স্বাধীনতা দিৱসত উত্তৰ পূবৰ 8 ৰাজ্যৰ বৰ্ণাঢ্য সংস্কৃতি পৰিৱেশন। সমগ্র দেশৰ লগতে ইউনিভার্সিটি অফ সায়েন্স এন্ড টেকনোলজি মেঘালয়েও সপ্তাহজোৰা কাৰ্যসূচীৰে আজাদী কা অমৃত মহোৎসৱ পালন কৰি যোৱাকালি মহাৰম্বৰেৰে দেশৰ শিল্পপূৰ্ণ স্বাধীনতা দিৱস উদযাপন কৰে। সারহাজ ইনস্টিটিউট অফ হেরিটেজ ইউএর অধ্যক্ষ ডক্টর আব্দুল আজিজ আল মুসাল্লামে অংশগ্রহণ করলে এই অনুষ্ঠানত মুখ্য অতিথি হিসাবে। রাতেপা 9 বজাত ইউএসটিএমৰ মূল খেলপথাৰত জাতীয় পতাকা উত্তোলন করে ইউএসটিএমৰ আচার্য শ্রী মেহবুবুল হকে। অনুষ্ঠানত উপস্থিত আছিল ইউএসটিএমৰ উপাচার্য অধ্যাপক জি ডি শর্মা, কেরালাৰ কালিকোট বিশ্ববিদ্যালয়ৰ প্রাক্তন উপাচার্য অধ্যাপক মহম্মদ ওশিৰ, ইউএসটিএমৰ প্ৰ উপাচার্য ডক্টৰ বলেন্দ্ৰ কুমাৰ দাস আৰু 5000তকৈ অধিক ছাত্ৰ ছাত্ৰী তথা অন্যান্য বিশিষ্ট ব্যক্তিসকল। পতাকা উত্তোলনৰ পাছতে দৰ্শকসকলে প্ৰত্যক্ষ কৰে এক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। ইউএসটিএমৰ কেন্দ্ৰীয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাৰতৰ উত্তৰ পূবৰ সকলোকেইখন ৰাজ্যৰ এক বৰ্ণাঢ্য সাংস্কৃতিক প্ৰদৰ্শনী বহুতো লোকে উপভোগ কৰে। ইউএসটিএমৰ ছাত্ৰ ছাত্ৰীসকলে উত্তৰ পূবৰ প্ৰত্যেক ৰাজ্যৰ বিভিন্ন সম্প্ৰদায়ৰ লোকগীত পৰম্পৰাগত নৃত্য গীতৰ এক চমৎকাৰী প্ৰদৰ্শন কৰে। ছাত্ৰ ছাত্ৰীসকলে দেশপ্ৰেমমূলক গীতো পৰিৱেশন কৰে অনুষ্ঠানত। উল্লেখ্য যে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী অতিথি ইউএসটিএমৰ অধ্যাপকবৃন্দ আৰু কৰ্মচাৰীসকলক সম্বোধন কৰি সারজাহ ইনষ্টিটিউট অৱ হেৰিটেজ ইউএৰ অধ্যক্ষ ডক্টৰ আব্দুল আজিজ আল মুসাল্লামে বিশ্ববিদ্যালয়খনৰ আতিথ্যৰ কৃতিত্বৰ বাবে ইউএসটিএমৰ প্ৰতিষ্ঠাপক আচাৰ্যগৰাকীক ধন্যবাদ জ্ঞাপন কৰে। আজিৰ এই বিশেষ দিনটোত ইয়াত উপস্থিত থাকিবলৈ পাই মই অতি আনন্দিত। আমি যেতিয়াই সাংস্কৃতিক ঐতিহ্যৰ কথা কওঁ তেতিয়াই ভাৰতৰ কথা মনলৈ আহে। ভাৰতীয়সকল সদায় নিজৰ অস্তিত্ব অটুট ৰাখে আৰু লগতে শিক্ষা আৰু প্ৰগতিৰ দিশতো আগবাঢ়ি গৈছে, এইদৰে কয় অধ্যক্ষগৰাকীয়ে। ইউএসটিএমত আজাদী কা অমৃত মহোৎসৱ উদযাপনৰ বাবে সপ্তাহজোৰা এই কাৰ্যসূচী 9 আগষ্টৰ পৰা আৰম্ভ হৈ 15 আগষ্টত সামৰণি পৰে। বিশ্ববিদ্যালয়খনৰ চৌহদত আজাদী কা অমৃত মহোৎসৱৰ উপলক্ষে আয়োজিত আজাদী মাৰ্চত ইউএসটিএমৰ 2000ৰো অধিক আৱাসিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। হৰ ঘৰ তিৰংগা হৰ ঘৰ শিক্ষা সপোন বাস্তৱত পৰিণত কৰিবলৈ বিশ্ববিদ্যালয়খনৰ 5 কিলোমিটাৰ পৰিসৰৰ ভিতৰত গাঁওখনৰ মাজত জাতীয় পতাকা বিতৰণ কৰাৰ বাবে 12 আগষ্ট তাৰিখে NSS কুকৰ 7টা ইউনিটকে ধৰি বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এক বাইক ৰেলীৰ আয়োজন কৰে। তদুপৰি ইউএসটিএমৰ বিভিন্ন বিভাগসমূহেও দেশপ্ৰেমৰ ভাৱনা যোগাই বিভাগীয় পদক্ষেপত এই সপ্তাহজোৰা অনুষ্ঠান পালন কৰে। News desk anytime 24